যোৱা 10 দিনে সন্ধানহীন হৈ আছে কলিয়াবৰ চাহ বাগিচা সোনাই ডিভিজনৰ এজন লোক আৰু সন্দেহ কৰা হৈছে সেই লোকজনে চাহ বাগিচা কাষৰে পাহাৰলৈ খৰি আনিব গৈছিল আৰু তাৰপিছৰ পৰা তেওঁ সন্ধানহীন হৈ আছে আৰু সন্দেহ কৰিছে পৰিয়ালকে যেন বাঘে আক্ৰমণ কৰিছে যিহেতু সেই স্থানত মানুহজনৰ যি নিৰ্দিষ্ট লোকজনৰ কাপোৰ পৰি থকা পোৱা গৈছে আৰু সেই স্থানত বাঘৰ খোজো প্ৰত্যক্ষ কৰিছে ইয়াত তেওঁলোকৰ পৰিয়ালৰ লোক আছে আমি তেওঁলোকৰ পৰা কিছু কথা জানিব কেতিয়াৰ পৰা এতিয়া আপোনাৰ 13 তাৰিখে দুপৰীয়াৰ পৰা নাই মানুহ গৈছিলে জংঘল ফালে গৈছিলে কি কৰিবলৈ খৰি আনিবলৈ গৈছিলে মহাদেৱ তছা কিমান বয়স বয়স আপোনাৰ 65 বছৰ হৈছে মোৰ দেউতা হয় পেণ্টটোহে পাইছোঁ আৰু জংঘলৰ মাজতে পৰি আছে এনেকুৱা ধৰি লওক পুৰা লেতেৰা চেতেৰা হৈ গৈছে আৰু খুলিখিনি পৰি আছে আৰু অঁ খোজ চোজ পাইছোঁ আমি বাঘৰ খোজ পাইছোঁ আৰু মানুহৰো খোজ আছে লগতে সেইকেইটা বস্তু পাইছোঁ আৰু কাপোৰৰ লগততো পইচা আছিলে 100 টকা তাৰপিছত হয় পইচা আছিলে আৰু চেধা টেমা আছিলে আৰু ইয়াতে মাছ আছিলে মেচ দাখন পোৱা নাই আমি বিচাৰিছিলোঁ এইটো পোৱা নাই আৰু কি সন্দেহ আপোনালোকৰ সন্দেহটো এতিয়া বাঘৰে আহে আৰু এতিয়া কি হৈছে কি নাই মানুহটো আমিতো নাজানো আৰু আৰক্ষীক জনোৱা হৈছে তেওঁলোকেতো এতিয়া অহা নাই আজিতো 10 দিন হ'ল হয় আৰক্ষী এবাৰো অহা নাই নেকি এবাৰোতো অহা নাই তাত জনোৱা হৈছে বন বিভাগৰ লোক ফৰেষ্টক জনাইছেন নাই বন বিভাগকো জনাইছে সবকে জনাইছে আহিছে নেকি তেওঁলোকেতো ঘৰত অহা নাই চাগে ইফালে চাইছে নেকি ইয়াত আৰু লোক আছে আপোনালোকে এইমাত্ৰ তাৰপৰা আহিছে কি দেখিলে কেনেকুৱা অৱস্থাত পেণ্টটো যেনেকৈ খোল খাইছে উল্টি আছে আৰু আৰু আমি তাৰ আগত গৈছোঁ আগৰ খোজ আছে মানুহৰ খোজ আছে চোচৰাই নিয়া ধৰ চিন আছে পূৰা আৰু দাস হাতেকেইটা পোৱা নাই আৰু বাঘে নিয়াই নিচিনা মানে আৰু খোজ টোজ ডাইৰেক্ট আছে তাত নাই চবেই চাই আছে আমি যিমানকেইটা গৈছোঁ চবেই চাইছে আৰু নিশ্চয়কৈ তেওঁলোকৰ সন্দেহ প্ৰকাশ কৰিছে যে বাঘেই হয়তো মানুহজনক নিছে বা তেওঁক চুচুৱাই নিছে বা হয়তো নিহত হৈছে বাঘৰ আক্ৰমণত কিন্তু এই মুহূৰ্তলৈ সেয়া স্পষ্ট নহয় কিয়নো আৰক্ষীয়ে সেই স্থান এই মুহূৰ্তলৈ পৰিদৰ্শন কৰা নাই আৰক্ষী বা বন বিভাগৰ লোকে বা তেওঁৰ মৃতদেহ যদি তাত উদ্ধাৰ হয় তেতিয়া হয়তো সেয়া সম্পূৰ্ণ পৰৱৰ্তী সময়তে সেই তথ্য পোৱা যাব কিন্তু এই মুহূৰ্তলৈ সেয়া স্পষ্ট নহয় কিন্তু তেওঁলোকৰ পৰিয়ালকে সন্দেহ প্ৰকাশ কৰিছে যি সেই স্থানৰ যিহেতু বাঘৰ খোজ দেখিছে তেওঁ কাপোৰ পৰি আছে আৰু সেয়া লক্ষ্য কৰি তেওঁলোকে বাঘেই আক্ৰমণ কৰা বুলি সন্দেহ কৰিছে আৰু এই যিটো অঞ্চল কলিয়াবৰ চাহ বাগিচাকে ধৰি সোণাৰী কামাখ্যা বা সোণাৰী বাগান এই অঞ্চলটো দীৰ্ঘদিন ধৰি বাঘে এক প্ৰকাৰ বিচৰণ কৰি আছে এক সন্ত্ৰাস চলাই আছে মানুহৰ পোহনীয়া পশুধন নিধন কৰিছে হাতীমূৰাৰ পৰা ধৰি কলিয়াবৰ চাহ বাগিচা এই বৃহত্তৰ প্ৰায় 7 কিলোমিটাৰ এই এলেকা 7 কিলোমিটাৰ দৈৰ্ঘৰ এই এলেকাত বাঘে বিচৰণ কৰিছে কেইবাটাও বাঘ আছে বন বিভাগে বিভিন্ন পন্থা অৱলম্বন কৰিছে পিঞ্জিৰা পাতিছে চেন্সৰ কেমেৰা স্থাপন কৰিছে কিন্তু বাঘ কৰায়ত্ব কৰিব পৰা নাই বাঘক পিঞ্জিৰাত বন্দী কৰিব পৰা নাই আৰু তাৰপিছত আজি এনে খবৰ আহিছে যে এজন লোক নিৰ্দিষ্ট হৈছে যোৱা 10 দিনে তেওঁ নিৰুদ্দেশ হৈ আছে আৰু সেই লোকজনক বাঘে টানি নিয়া বুলি পাহাৰলৈ চুচুৱাই নিয়া বুলি যেনে সন্দেহ প্ৰকাশ কৰিছে আৰু আৰক্ষী এই মুহূৰ্তলৈকে যিহেতু উপস্থিত হোৱা নাই পৰৱৰ্তী সময়তে জনা যাব যে আচলতে তেওঁক নিৰুদ্দেশ হৈ আছে নে বাঘে খালে সেয়া পৰৱৰ্তী সময়তে জানিবলৈ পোৱা যাব আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ